ফ্রেন্ডস গুড আফটারনুন কি খবর আপোনালোকৰ আমাৰ চেনেল অখমীয়া লাইফষ্টাইল লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো বহুত দিনৰ মূৰত আমি দুজন আহিছো না টিকলক ঘৰ থৈ আহিছো ককাকৰ লগত প্ৰাঞ্জলৰ কিবা কম্পিউটাৰৰ কাম আছিল তাৰমানে আৰু মইও আনিছো লগতে সেলৱাৰ ফিটিং কৰিম কিবা কিবি ধেই বস্তু লম আৰু মেকআপৰ বস্তু আৰু তো বজাৰলৈ গৈ আছো বোলে আমাৰ লগত ডিব্ৰুগড় বজাৰলৈ যাওঁ শ্বপিং কৰিবলৈ না পূজাৰ শ্বপিং নেকি কৈছো কিবা কিবি দিব লাগিব হয়নে পূজা পাইছেহি বোলো পাইছোহি ফ্ৰেণ্ডছ বজাৰ ডিব্ৰুগড় টাউন পাইছেহি আৰু টাউন কাম চাপ কে খোৱাৰ পিছত একাপ চাহ খোৱাব আহে পাঞ্জল একদম মালাই মাৰ্কেট ধুনীয়াকে সেইটোৱে পূজাৰ গিফ্ট আৰু প্ৰাঞ্জল আছে কম্পিউটাৰ দোকানত আৰু মই গৈ আছো বজাৰলৈ ঘড়ী ঠিক কৰিবলৈ আৰু কিবা কিবি ল'বলৈ গৈ আছো ফ্ৰেণ্ডছ বিৰাট ৰ'দ চকুটো মেলিবই নোৱাৰি চাওকচোন হৈ গ'ল ফ্ৰেণ্ডছ চেলোৱাৰো ফিটিং কৰি ল'লো আৰু এতিয়া মই গৈ আছো কেটলা মাৰ্কেটলৈ আৰু ঢেৰ কিবা কিবি লৈ ল'লো আৰু এইফালে আজি বেলেগ ভণ্টি এজনী বহি আছে তোমাৰ নামটো কি তোমাৰ নামটো কৈ দিয়া ৰাম ইমান লাজ পাইছা তোমাৰ নাম কৈ দিয়া হে অভিষেক তোমাৰটো কি আছিলে মেজৰ বা মেজৰ বাবু আছিলে দেখিছে নামটো আৰু বস্তু চস্তু লৈ ল'লো এতিয়া দোকান আপোনালোকে চিনি পায় আগৰ ভিডিঅ'ত দেখাইছোৱে ন আহি যাব জানকী ষ্ট'ৰ কেটলা মাৰ্কেট মই মনত থৈছোঁ আমিও ঢেৰ লৈ ল'লোঁ এতিয়া যাওঁ গৈ থাকোঁ ব'লক অঁ পইচা দিবলৈ আছে নহয় ঠিক আছে পইচা দি লওঁ ৰ'ব জমনি এটা হ'ল ফ্ৰেণ্ডছ মই এতিয়া দোকান পাহৰি থাকিলোঁ নহয় কোনফালে আছিলে বিচাৰি ফুৰিছোঁ এতিয়া হয়তো এইফালে হ'ব লাগে পাই গ'লোহি প্ৰাঞ্জল বহি আছোঁ হৈ গ'ল অকণমান বহি লওঁ হ'ল চব কিনি ল'লে কিবা কিবি মই এইবোৰ ইমান নাজানো কম্পিউটাৰৰ বস্তুৰ কথা আৰু এইবোৰ চব মোক ধৰাই দিছে চাওক এই মেইনটো চিপিউটো লৈ লৈ আহিছে আৰু এতিয়া চাহ একাপ খাই ল'ম ন নে কি কয় জুচ প্ৰাঞ্জলে আৰু মইতো চাহ একাপে খাওঁ জানেই আৰু চাহ আহি আছে খাই ল'লোঁ ফ্ৰেণ্ডছ এতিয়াহে অলপ শান্তি লাগিছে জানেই আৰু মোৰ মানে চাহকাপ কিমান প্ৰিয় চাহকাপ খাই ল'লোঁ আৰু এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু তাইও চাগে শুই আছে নে না আৰু উঠিবলৈ হ'ল চাগে হৈ গ'ল ফ্ৰেণ্ডছ চাহটা খাই আহি গ'লোঁ এইটো ধুন মানুহৰ কাৰণে আৰু তাইক বোলে এটা খেলনাও লাগে আৰু খেলনা ইমান আছেই পিছত কিনি দিম আৰু এতিয়া গৈ থাকোঁ তাৰমানে কাইলৈয়ে ভাবিছোঁ পূজা বজাৰ কৰিম কিবা কিবি আৰু পাৰ্কিং ল'ব আহিছিলে প্ৰাণালে পৰা এক বছৰৰ কাৰণে একদম পাৰ্কিঙৰ এইবোৰ কটোৱাই থৈ দিছে মুখত হাঁহি চোৱা তাৰমানে পইচা দিব লগা নপৰিলে যে সুবিধা হয় সেইটো হয় কাৰণ আমি এনি টাইম বজাৰলৈ আহি থাকিব লাগে ন কাৰণ বজাৰ কৰিবলৈ নহয় নেনাৰ গানৰ ডান্সৰ ক্লাছ থাকে সেইকাৰণে আহি থাকিব লাগে তো প্ৰত্যেক সপ্তাহে দুবাৰ আহিব লাগে সেইটো কাৰণে মানে কাটি লৈছোঁ ভালেই হৈছে ন ইয়েছ ফ্ৰেণ্ডছ বলক এতিয়া ডিব্ৰুগড় টাউনৰ পৰা ঘৰলৈ গৈ থাকোঁ দেই সূৰ্যৰ ৰশ্মি ফ্ৰেণ্ডছ চকুতেই ধৰিছে চাওকচোন দেখিছে বিৰিয়ানী সেইখন পাৰ হৈ আহিলোঁ তাৰ বোলে পাৰেই হ'বলৈ মন নাযায় মোৰ পিছে আজিকালি ইমান খাবলৈ মন নাযায় মাজতে খুব বিৰিয়ানী খাব মন গৈছিলে খালোঁ ক'ত খাইছিলোঁ আজাদত খালোঁ কিন্তু তাৰপিছৰ পৰা মনটো ভৰি গ'ল আৰু খাবলৈ মন নাই যোৱা সেইবাৰ ইমান ভাল নালাগিলে ন সেইবাৰৰ পৰা মনটো মানে ভৰি গ'লগৈ কিবা এইকেইদিন আকৌ হয়তো বহুত দিনৰ মূৰত খাবলৈ মন যাব তেতিয়া খাওঁ আৰু ন সদায় মন যায় কিন্তু মই অলপ কণ্ট্ৰল কৰিছোঁ কণ্ট্ৰল কৰিবই লাগিব কাৰণ মই খিনাই গৈছোঁ ন মানে বাৰু নকয় দেখিছে এইটো কথা বেয়া হৈছে তোমাৰ মোৰহে চকু বেয়া হ'লগৈ চাওকচোন কি হ'ব পাই গ'লোহি ফ্ৰেণ্ডছ ঘৰ আৰু মাতিলেই মাকে পেট পেট মানে ধুন মানে ক'বই আৰু এইটো যদি নিপিন্ধো মাকে মাতিলে বুলি ক'ব মই খুলিয়ে দিলোঁ সেইকাৰণে ঘৰ পোৱা আগতে
আৰু এতিয়া ঘৰ পামগৈ আৰু লাহেকে ন পাঞ্জল কাইলৈ আমি বজাৰ কৰি দিলে দুৰ্গা পূজা মোৰ মনটো এনেই ভাল লাগি আছে কাইলৈ আকৌ তোমাৰ প্ৰগ্ৰেমো আছে অঁ ৰাতিকে প্ৰগ্ৰেমো আছে কিবা এক্সপ'ত কিবা ইউটিউবাৰ ডিম্পু বৰুৱাৰ কিবা কিবি এইবোৰ দেখি থৈছো আহিব নে কি ইমান গম পোৱা নাই মই পিছে কথাটো আমি অকণমানি ইউটিউবাৰ আৰু ন তো ঠিক আছে ফ্ৰেণ্ডছ নেজানো আৰু একো সেই ঘৰ পাইছোঁ ডাঙৰ ইউটিউবাৰ হৈ গ'লে গম পাম ন কেতিয়ানো হ'ম আপোনালোকে আশীৰ্বাদ কৰিব তেতিয়া নিশ্চয় হৈ যাম হয়নে প্ৰাঞ্জল আৰু এতিয়া ৰাতি হ'ল 7টা বাজিবলৈ হ'ল আৰু ভাত বনাবলৈ লৈছোঁ নেনাও পঢ়ি আছে আৰু প্ৰাঞ্জলে একদম পূৰা চব ৰেডি কৰি লৈছে কামত লাগি আছে মোক যে ষ্টেণ্ডাৰডাল লাগে ক'ত আছে এতিয়া অঁ মই ভাবিছিলোঁ আৰু মানে ষ্টেণ্ডাৰ লৈ থৈছে দম দিম বুলি এডাল দি দিলোঁ এতিয়া ডাঙৰ ষ্টেণ্ড লৈ থৈছে আজি ভাবিছোঁ মানে কি বুলি কয় চয়াবিন বনাম আৰু চয়াবিনে সেই আৰু চিম্পল ৰেচিপি এটা আপোনালোককো দেখাম আৰু তো বনাওক তেতিয়াহ'লে খানা বনাওঁগৈ ন আহি গ'লোঁ ফ্ৰেঞ্চ বনাবলৈ আৰু এইফালে চয়াবিন মই গৰম পানীত বইল কৰি দিলোঁ লগতে আলুখিনিও বইল কৰি দিলোঁ শ্বৰ্টকাট আৰু ভাবিছোঁ নেনাৰ কাৰণে কণী এটা অমলেট কৰি দিওঁ পাকঘৰলৈ আহিছোঁ তাৰ পৰা বোলো কণী এটা লৈ আহিছোঁ এতিয়া তাইলৈ বোলো সেইটো আগেয়ে অমলেট কৰি লওঁ চাহ তাহ খাই ল'লোঁ তাৰপিছতে এইখিনি চাওঁ গৰম পানী দি থৈছিলোঁ চয়াবিন আৰু আলু শ্বৰ্টকাট কৰিছোঁ একেলগে আৰু নেনালৈ এইফালে কণী অমলেট কৰি দিলোঁ আৰু এইফালে এই ভাঙিয়ে গ'লগৈ মানে কি ছিঙিয়ে গ'লগৈ এক্সপাৰ্ট কাৰিকৰ নহয় যে গম পোৱা গৈছে হয় নাই বাৰু তাৰপিছতে ইয়াত যোনখিনি মই এতিয়া পিঁয়াজ নহৰু পেষ্টখিনি পিচি ল'ম আৰু গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড নকৰিলে হৈ যায় ইয়াত মই ভাল পাওঁ খুব সোনকালেই হৈ যায় সেইকাৰণে পিঁয়াজখিনি আৰু অলপ সৰু হৈ কাটি লৈছোঁ তেতিয়া মানে সৰু হৈ যায় আৰু তাৰপিছতে আৰু আদা নহৰু যোনখিনি আছিলে কাটি থৈছিলোঁ সেইখিনিও তাতে দি দিম আৰু লগালগ দেখিছে ইমান স্পীডত কৰিছোঁ মই বুলিহে পাৰিছোঁ ন তাৰপিছতে হৈয়ে গ'ল আৰু এতিয়া দি দিছোঁ বিলাহী অলপ ডাঙৰ চাই দুটামান দি দিছোঁ আৰু বিলাহী মই গুটিটো সদায় আঁতৰাই লওঁ এগৰাকী ডাক্তৰে কৈছিলে গুটিটো দিলে বেছি গেছ হৈ যায় সেইকাৰণে মই দিয়া নহয় আৰু তাৰপিছত এতিয়া এইখিনি চয়াবিন হৈ গ'ল আলু বিলাহী আদা নহৰু পেষ্ট জিৰা ধনিয়া আৰু কাশ্মীৰি মিৰ্চ অকণমান কি বুলি কয় গৰম মছলা দিছোঁ আৰু এইফালে কেৰাহীত মই এতিয়া আলুখিনি যিহেতু বইল হৈ আছিলে অকণমান ফ্ৰাই কৰি ল'লোঁ আৰু হালধি নিমখ দি এতিয়া চয়াবিনখিনিও মই ফ্ৰাই কৰি ল'লোঁ লগতে ভাল লাগে অলপ ফ্ৰাই কৰি ল'লে তাৰপিছত এইখিনি নমাই থৈ দিলোঁ আৰু ইজিয়ে হয় হয়নে এতিয়া আৰু আকৌ অকণমান তেল দিলোঁ তেলখিনি মই গৰম কৰি ল'লোঁ তাতে তেজপাত দি দিলোঁ আৰু লগতে এতিয়া আদা নহৰু পেষ্ট পিঁয়াজ যি আছিলে তাকে চব দি দিলোঁ আৰু অকণমান দেৰি লৰাই দিছোঁ অকণমান ৰঙচুৱা হোৱালৈকে ভাজিছোঁ আৰু তাৰপিছত তাতে মই হালধি গুড়ি দি দিছোঁ এতিয়া সেইখিনি ধনিয়া গুড়ি দি দিছোঁ ধনিয়াটো অলপ জিৰাতকৈ কম দিওঁ এতিয়া মই অকণমান জিৰা দি দিছোঁ তাতে তাৰপিছত কাশ্মীৰি মিৰ্চ অকণমান আৰু কালাৰটোৰ কাৰণে বেছি নিদিওঁ জলকীয়া গুড়িটো নিদিওঁৱে নানা কাৰণে আৰু গোটেইখিনি অলপ লৰাই ল'লোঁ তাৰপিছত তাতে অকণমান ঢাকন মাৰি থৈ দিছিলোঁ দেখুওৱা নহ'ল এতিয়া এইখিনিও দি দিলোঁ বিলাহীখিনি দি সেইখিনিও লৰাই দিছোঁ আৰু লৰাই সেইখিনিও অলপ ঢাকনা মাৰি থৈ দিলোঁ আৰু এইফালে পানীও উতলাই থৈ দিছোঁ আছে এইখিনি চাওক ধুনীয়াকৈ ভাজ খাই গৈছে চব বইলে আছিলে ন তাৰপিছতে এতিয়া এইখিনিও অকণমান দেৰি থ'ম আৰু থোৱাৰ পিছত ইয়াতে পানী এড কৰি দিম যোনে যিমান খায় আৰু আমাৰ জোখমতে দি দিছোঁ অকণমান গ্ৰেভি হ'লে বেছি ভাল লাগে সেইখিনি অলপ দেৰি লৰাই দিছোঁ তাতে মই নিমখ এড কৰিলোঁ দেই দেখুওৱা নহ'ল এইখিনি চাওক লৰাই অকণমান কি কৰিলোঁ তাতে অকণমান হেৰি দিছিলোঁ অকণমান চিকেন মিট মছলা দি দিছিলোঁ দেখুওৱা নহ'ল আপোনালোকক অঁ চৰি চৰি মিট মছলা নহয় মানে হেৰি দিলোঁ গৰম মছলা দি হৈয়ে গৈছে তাৰমানে গেছটো বন্ধই কৰি দিলোঁ বন্ধ কৰি দিয়াৰ লগতে এয়া মোৰ চয়াবিন আৰু আলু কৰি ৰেডি হৈ লাগিলে খাই ভাল লাগিলে মইও ভাল পালো আৰু আজি ব্লগটো মোৰ চেহেৰা নেদেখা এনেকে শেষ কৰি দিছো ন টাটা বাই বাই কৈ দিয়া আকৌ টাটা বাই বাই লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব টাটা বাই বাই গুড নাইট